নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ ঈশান উদয় স্কলাৰশ্বিপ সম্পৰ্কত। ইতিমধ্যে যিসকল ছাত্ৰ ছাত্ৰীয়ে ঈশান উদয় স্কলাৰশ্বিপৰ বাবে অনলাইন কৰিছিল সেইসকল ছাত্ৰ ছাত্ৰী ভেৰিফিকেশ্যন হৈ গৈছে, ষ্টেট ভেৰিফিকেশ্যনো হৈ গৈছে, ইতিমধ্যে কলেজ ভেৰিফিকেশ্যনো কমপ্লিট হৈছে। আৰু যিসকল ছাত্ৰ ছাত্ৰীয়ে বৰ্তমান 6th চেমত পঢ়ি আছে সেই ছাত্ৰ ছাত্ৰীসকলৰ বাবে যথেষ্ট ভাল খবৰ, যিহেতু তেওঁলোকৰ একাউণ্টত নতুন কিস্তিৰ 80,000 টকা ইতিমধ্যে সোমাইছে। বৰ্তমান যিসকল ছাত্ৰ ছাত্ৰীয়ে 6th চেমত পঢ়ি আছে তেওঁলোকৰ 80,000 টকা ইতিমধ্যে বহুতৰ সোমাইছে। এইটো সকলোতকৈ গুৰুত্বপূৰ্ণ যে সেইসকল ছাত্ৰ ছাত্ৰীয়ে আগৰ যি দুটা কিস্তি আছিলে, মানে তেওঁলোকে ফাৰ্ষ্ট ইয়েৰ আৰু ছেকেণ্ড ইয়েৰ, অৰ্থাৎ ফাৰ্ষ্ট চেম আৰু ছেকেণ্ড চেম এটা ইয়েৰ আৰু থাৰ্ড চেম ফ'ৰ্থ চেম নেক্সট এটা ইয়েৰ, এতিয়া সেই দুটা তেওঁলোকৰ ইয়েৰত তেওঁলোকে কিন্তু 54,000কৈ টকা পাইছিলে। এতিয়া নতুনকৈ যিহেতু 2024ৰ পৰা ঈশান উদয় স্কলাৰশ্বিপৰ যিটো কিস্তিৰ পৰিমাণ বৃদ্ধি কৰা হৈছে, মানে 80,000 টকাকৈ নতুন ছাত্ৰ ছাত্ৰীসকলে লাভ কৰিছিলে যোৱাবাৰ, আৰু এইবাৰ 6th চেমৰ ছাত্ৰ ছাত্ৰীসকলকো সেই একেটা ৰেটত স্কলাৰশ্বিপটো দিছে। এইটো যথেষ্ট ভাল খবৰ হয় ছাত্ৰ ছাত্ৰীসকলৰ বাবে, যিহেতু তেওঁলোকৰ দুটা কিস্তি 54,000কৈ দিলে বুলিয়ে তৃতীয় কিস্তিটো কিন্তু UGC ফালৰ পৰা তেওঁলোকক 54,000 নিদি পেলাই 80,000 টকাকৈ দিছে। মানে নতুন ছাত্ৰ ছাত্ৰীসকলৰ যিটো স্কলাৰশ্বিপৰ পৰিমাণ সেইটো সেই পুৰণা ছাত্ৰ ছাত্ৰীসকলৰ স্কলাৰশ্বিপৰ পৰিমাণৰ সৈতে একে কৰি দিছে। এইটো যথেষ্ট ভাল খবৰ। যি কি নহওক ছাত্ৰ ছাত্ৰীসকললৈ আমি শুভেচ্ছা জনাইছোঁ। কোনে কোনে এই 80,000 টকা লাভ কৰিছা কমেণ্ট কৰি জনাবলৈ নাপাহৰিবা। আৰু বৰ্তমান যিসকল ছাত্ৰ ছাত্ৰীয়ে হায়াৰ ছেকেণ্ডেৰী পঢ়ি আছা বা এইবাৰ হায়াৰ ছেকেণ্ডেৰী ফাইনেল দিবা, সেইসকল ছাত্ৰ ছাত্ৰীয়ে কিন্তু মনত ৰাখিবা, যদি ভাল ৰিজাল্ট নহয় তেতিয়াহ'লে তোমালোকে কিন্তু ঈশান উদয় স্কলাৰশ্বিপ লাভ নকৰিবা। মানে ঈশান উদয় স্কলাৰশ্বিপৰ ৰেটটো যেনেকৈ বৃদ্ধি হৈছে, মানে ঈশান উদয় স্কলাৰশ্বিপৰ পৰিমাণ যেনেকৈ 54,000ৰ পৰা 80,000 হ'ল, ঠিক একেদৰে কাট অফ মাৰ্কটো কিন্তু বৃদ্ধি হোৱাৰ সম্ভাৱনা আছে। অৰ্থাৎ বৰ্তমান ছাত্ৰ ছাত্ৰীসকলে 74%ৰ ভিতৰত যিহেতু নম্বৰ পোৱা ছাত্ৰ ছাত্ৰীয়ে ঈশান উদয় লাভ কৰিছে। অৱশ্যে ছায়েন্স ষ্ট্ৰীমৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে কিছু কাট অফ মাৰ্কটো বেলেগ হয়, মানে ইয়াতকৈ কম পাৰ্চেণ্টেজতো তেওঁলোকে ঈশান উদয় পাবলৈ সক্ষম হৈছে। ভৱিষ্যতে কিন্তু এনে নহ'বও পাৰে। গতিকে ছাত্ৰ ছাত্ৰীসকলে এতিয়াৰ পৰা ভালকৈ পঢ়া উচিত, যিহেতু 80%টো তেওঁলোকৰ থাকিলে তেওঁলোকে অসম চৰকাৰৰ যিটো স্কুটি স্কীম সেই স্কুটি লাভ কৰিবলৈ সক্ষম হ'ব, আৰু ঈশান উদয় 80,000কৈ টকা তেওঁলোকে পাবলৈ সক্ষম হ'ব। 80,000 টকা যিহেতু এটা বছৰৰ বাবে দিয়ে, আৰু BA যিহেতু 4 বছৰীয়া হ'ব, গতিকে যিসকলে 4 বছৰ পঢ়িব তেওঁলোকে 80,000কৈ 2,40,000 টকা স্কলাৰশ্বিপ হিচাপে লাভ কৰিবলৈ সক্ষম হ'ব। গতিকে HSৰ বাবে প্ৰস্তুতি চলাই থকা ছাত্ৰ ছাত্ৰীসকলে সেই কথাটো মনত ৰখা উচিত। যি কি নহওক যিসকল ছাত্ৰ ছাত্ৰীয়ে বৰ্তমান 80,000 টকা লাভ কৰিছা কমেণ্ট কৰি জনাবলৈ নাপাহৰিবা। আজিলৈ ইমানেই, ধন্যবাদ।